Bollywoodor mohomoyi obhinetri. Boyos 34 সাংসদ 3 লাখ ভোটত বিজয়ী কিন্তু এৰিব খুজিছে ৰাজনীতি মমতাৰ ওচৰত কি আপত্তি মিমিৰ দলবাগৰৰ প্ৰসংগই উত্তাল কৰি ৰাখিছে দেশৰ ৰাজনীতি বিৰোধী দলৰ ইজনৰ পাছত হিজন নেতাই হাহকীয় দলত হৰণ লৈছে তাৰ মাজতে সৰসালৈ আহিছে এগৰাকী তৰুণ সাংসদ Mamata Banerjee Trinamul Congressor সাংসদ Mimi Chakraborty Loko-Habhar-Para-Padatya-Gor-Ishsa-Vyokta-Kuri ইতিমধ্যে Mamata Banerjee প্ৰেৰণ কৰিছে পত্ৰ তাৰ পাছতেই ভাৰতৰ ৰাজনীতিৰ অন্যতম চৰ্চাৰ বিষয় হৈ পৰিছে এইগৰাকী তৰুণ অভিনেত্ৰী সাংসদ তৃণমূল কংগ্ৰেছৰ এইগৰাকী সাংসদৰ নাম মিমি চক্ৰৱৰ্তী জন্ম 1989 চনৰ 11 ফেব্ৰুৱাৰীত শৈশৱ তেওঁ অতিবাহিত কৰিছে অৰুণাচল প্ৰদেশত তাৰ পাছত কলকাতাৰ আশুতোষ কলেজত পঢ়ি থকা সময়তে ফেমিনা মিছ ইণ্ডিয়াত অংশগ্ৰহণ কৰি চৰ্চালৈ আহে মিমি আৰু তাৰ পাছত 2008 চনত বাঙালি ধাৰাবাহিকৰ জৰিয়তে প্ৰথমবাৰলৈ টেলিভিছনৰ পৰ্দাত ভূমিকা মাৰে 2012 চনত মিমি অভিনীত প্ৰথমখন চলচ্চিত্ৰ বাপি বাৰিজা ছবি গৃহলৈ আহে পশ্চিমবংগ জনপ্ৰিয় হৈ পৰা এইগৰাকী তৰুণ অভিনেত্ৰীক 2019 নিৰ্বাচনত প্ৰাৰ্থিত্ব প্ৰদান কৰি অন্য এক চমক দিয়ে মমতা বেনাৰ্জীয়ে 2019 লোকসভা নিৰ্বাচনত কলকাতাৰ যাদৱপুৰ সমষ্টিৰ পৰা তৃণমূলৰ হৈ প্ৰতিদ্বন্দ্বিতা কৰে মিমিয়ে বিজেপিৰ ধুমুহাৰ মাজতো বিজেপি প্ৰাৰ্থীক প্ৰায় 3 লাখ ভোটৰ ব্যৱধানত পৰাজিত কৰি সাংসদ হিচাপে নিৰ্বাচিত হয় মিমি চক্ৰৱৰ্তী কিন্তু এইগৰাকী সাংসদে এতিয়া এৰিব বিচাৰিছে ৰাজনীতি মমতা বেনাৰ্জীলৈ বিগত 13 ফেব্ৰুৱাৰীত এক পত্ৰ প্ৰেৰণ কৰি মিমি আক্ষেপ প্ৰকাশ কৰে যে নিজৰ সমষ্টিৰ কিছুমান নেতাক লৈ তেওঁ গভীৰভাৱে অসন্তুষ্ট এই সকল নেতাই তেওঁক কেৱল অপমানই কৰা নাই দলীয় কাৰ্যসূচীটো উপেক্ষা কৰি আহিছে সেইবাবে তেওঁ সাংসদ পদৰ লগতে ৰাজনীতিও এৰিব বিচাৰিছে বুলি নিজৰ পত্ৰত উল্লেখ কৰে মিমিৰ এই পত্ৰক লৈ এতিয়া আৰম্ভ হৈছে ব্যাপক চৰ্চা মিমিক হসাকৈ ৰাজনীতিয়ে আমুৱালে নে অন্য দলৰ আমন্ত্ৰণে অস্থিৰ কৰিছে হেয়া কলকাতাতেই নহয় দিল্লীৰ ক্ষমতাৰ কৰিডৰটো অন্যতম চৰ্চাৰ বিষয় হৈ পৰিছে নিউজ ডেস্ক ৰিপৰ্ট দ্য ক্ৰছ কাৰেণ্ট Our so-called society and equa relationship of key secret idea to me bhalke jana moi amar ei somporkoto bahut respect koru moi bhabu tumalokore bhal poa kebol kamonate himabot